গুড মৰ্ণিং। 5টা বজাত এলাৰ্ম দি থৈছিলোঁ, উঠিলোঁ অলপ, মই মৰ্ণিং ৱাক কৰি আহিলোঁ, ইয়াক এটা লিপষ্টিক এটা দি থৈ গুচি গৈছিলোঁ, নহ'লে একদম হুলস্থুল হাল্লা হাঙ্গামা। মানুহ দেখাৰ লগে লগে ৰাতিপুৱা হাঙ্গামা, তাক তাৰ লগত লাগিব লাগিব, খোৱা দিব লাগিব, নহ'লে একদম হুলস্থুল। তাৰপাছত হ'ল আধা ঘণ্টামান হ'ল আহিলোঁ, আহি তাক খোৱা দিছোঁ, খোৱা দি পেলাই তাক আকৌ অকণমান তাকো লৈ গ'লোঁ। বহুত ৰ'দ, বেছি যাব নোৱাৰি, অকণমান ৰৈ গ'লোঁ, আহি হেঁপাহ আছে। তাৰপিছত খাবলৈ দিলোঁ, খাবলৈ দিয়াৰ পিছত এই দেখিছে নাই জিভাৱলী আছে চাওক। তাৰপিছত এতিয়া মোৰ লগত লাগি আছে, মই ওচৰতে বহি থাকিব লাগে। এই অলপ উঠি গৈছিলোঁ, উঠি যোৱাৰ লগে লগে চাই চাই একদম ভুকিছে পূৰা, ৰাতিপুৱাই চব মানুহ উঠনো উঠাই দিয়ে। এই ৰাতিপুৱাই যেতিয়া খেলিব লাগে এনেকৈ ইয়াত ধুনীয়া টাইম পাছ হয়, সিহঁতৰ লগত লাগি লাগি ব'ৰ হোৱা নাযায়, ভাল লাগে। খেলি থাকিলে বিয়াত ঠিক এতিয়া ভাবি ভাবি খেলি থৈ যাব আকৌ 7টা বাজিছিলে গৈ সেইটোৱে হৈ গ'ল, এতিয়া এইটো আনিব, বুজি পাই গ'ল নেকি, কিবা মানিলে, দিনভৰ উৎপাত, এতিয়া অলপ সময়ৰ পিছত কিন্তু শুই থাকিব, পানী খাইছে, পানী বেছি নাখায়, খোৱাৰ লগতে যি দিলে সেয়াই হৈ পানী খাব, বেলেগ নাখায়। ইয়া হৈ গ'ল, ভাগৰ লাগিলে এতিয়া শুব। আই ডুগু ডুগু, আই ডুগু ডুগু, বস্তুটোৰ নামটো কি? এই চুকত লুকাই পেলাই খাইছে যে, আই ডুগু এইফালে ডুগু, এই
এইয়া সোমাই গ'ল, আকৌ লুকাই গৈছে চা, দেখিছ এক ছেকেণ্ডো এনেই নাথাকে। অৱশ্যে মনে মনে থাকিলেও বেয়া লাগে, আমিয়ে শুই থাকিলেও উঠাই জোকাই থাকোঁ তাক। এয়া এটামান বজাত গা ধুৱাই দিলোঁ ল'ৰাই আৰু মই মিলি। গা ধুৱাবলৈ প্ৰায় 15-20 মিনিটমান লাগি যায়, আমনি নকৰে কিন্তু ভাল পায় গা ধুৱালে। কৈ যাব চিনি দিবা, গৰম উঠিব এনেই গৰম নৰ্মেল খানা ফিনিছড, 1 মিনিটো নালাগে খানা ফিনিছড হ'বলৈ। আজিৰ পৰা 3-4 দিন হৈ গ'ল ৰুটি। ৰাতি এনেকৈ অকণমান তাক ঘূৰাবলৈ লৈ অহা হয়, তাৰপিছত অলপ সময় এনেকৈ ঘূৰোৱাৰ পিছত খুব গৰম উঠে, গৰমত এনেদৰে আহি পোৱাৰ পিছত পানী খাবলৈ দিলে এই গতি দেখিছেই নহয়। এনেদৰে অকণমান দিনটো এনেদৰে পাৰ হয়, তাৰ লগত তাক কেনেদৰে ৰাখোঁ সেয়া অকণমান দেখালোঁ, কেনে পালে জনাব। এতিয়া ডুবু এতিয়া শুবলৈ আহিছে, খাই বৈ লৈ কালি পূৰা গা বেয়া তাক, এতিয়া অলপ লৈ আহিছোঁ শুবলৈ, কি কৰিব জানো এতিয়া, কিবা কিবি ঘূৰি ফুৰিছে, অলপ দেৰি উৎপাত অকণমান কৰি ল'ব। আজি অৱশ্যে উৎপাত কৰা নাই বেছিকৈ, দৰ্জাখন বন্ধ কৰি দিছে যে দৰ্জাখন ওচৰত ৰৈ আছে, খুলিলেই দৌৰ মাৰিব। ডুগু আই ডুগু আই আ ডুগু ডুগু আই আ শুবল লৈছে আৰু, ৰুটি খালে গাটো বেয়াৰ কাৰণে এতিয়া আজি 1 ৰুটি খাব দিয়া হৈছে। ৰুটিটো খালে খাই এতিয়া আহিছে, অলপ ঠাণ্ডা হৈ আছে আজি। ডুবুৰ লগত এটা দিন আমিনো কেনেকৈ পাৰ কৰোঁ তাকে অকণমান চমুকৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ, কেনেকুৱা আপুনি জনাব। আজিলৈ আহিছোঁ, ধন্যবাদ।